কবি মনিকা টেরনপির রচিত কবিতা আর্লেং। মানুহৰ মুখে মুখে ইতিহাসৰ পাতে পাতে নিগৰি আহিছো আমি। কোন আমি? শিলবোৰে কয় নগ্ন জাতি আমি এই পাহাৰৰ। ইতিহাসে খোদিত কৰিলে আমাৰ পৰিচয় মিকিৰ। আদিমতেই ঘৰত লগা জুই আজিও কঢ়িয়াই ফুৰিছো বুকুৱে বুকুৱে। জুইৰ লগত সম্পৰ্ক আমাৰ বহু পুৰণি। পাহাৰৰ পুৰণি গছবোৰে ৰিঙিয়াই কয় আমাক সনাতনী। পাহাৰে পৰ্বতে চৰে আমাৰ জীৱন, শ্ৰীৰামৰ লগতো আছিল আদিমৰ অটুট বন্ধন। কলাগুৰুৰ কলমতো বিৰিঙিছিল আমাৰ কৃষ্টি। নীলা পাহাৰৰ সন্তান আমি, হিংসুক প্ৰকৃতিৰ নাছিলো কোনো কালেই। আমাৰ পাহাৰ একক সুকীয়া সত্তা, সুকীয়া কৃষ্টি, ভাষা আৰু ভাষাৰে পৰিপূৰ্ণ আমি। সময়ৰ সোঁতত পুৰুষে পুৰুষে বৈ অহা জনশ্ৰুতি কিংবদন্তীবোৰে আমাৰেই কাহিনী কয়। আমাৰ পৰিচয় মানুহ আমি, আমি আৰ্লেং।